ইয়াত বহুত দীৰ্ঘদিনৰ পৰা বাইক চুৰ হৈ আছিলে। চ' সেই সংক্ৰান্তত আমি এজন চুৰ ধৰিলোঁ। চ' সেই চুৰ মানে ইনফৰ্মেশ্যন মতে আমি তাত সেই যি মানে যিখিনি কথা ক'লে মানে নাগালেণ্ডৰ মেৰাপানী যোনটো ৱাখা বুলি কয় তাত মানে প্ৰায় বাইকবিলাক বিক দিয়েহি। চ' সেই মানে তাক লৈ অহা হ'ল আৰু যোনটো জেগাত মানে ৰেড মৰা হ'ল। চ' আজি আমি দুখন এখন গ্লেমাৰ বাইক আৰু এখন ছুপাৰ স্প্লেণ্ডাৰ বাইক ৰিক'ভাৰ কৰোঁ। তাহলে এই ক্ষেত্ৰত আৰু জড়িত আছে, এজন এৰেষ্ট হৈছে আৰু বাকীকেইজনে এৰেষ্ট হ'ব যিমান জলদি।